আপোনালোকে ট্ৰেডিঙৰ জৰিয়তে নিজৰ কাৰণে এটা সাইড ইনকাম জেনাৰেট কৰিব বিচাৰে নেকি বা ইনভেষ্টিঙৰ থ্ৰুদি নিজৰ কাৰণে এটা ৱেলথ ক্ৰিয়েচন কৰিব বিচাৰে নেকি যদিহে বিচাৰে তেতিয়াহ'লে আপোনালোকে পাৰফেক্ট ডেষ্টিনেশ্যনত উপস্থিত হৈছে বিকজ মোৰ এই চেনেল ফাইনেন্সিয়েল ইনসাইটছ কৰ্নাৰত মই আপোনালোকক অনাগত দিনত বিভিন্ন ধৰণৰ ফাইনেন্স ৰিলেটেড ট্ৰেডিং ৰিলেটেড আৰু ইনভেষ্টিং ৰিলেটেড ভিডিঅ' বনাম আৰু আপোনালোকক মই ট্ৰাই কৰিম যে মই নিজে যিখিনি শ্বেয়াৰ মাৰ্কেটৰ পৰা শিকিব পাৰিছো সেই বস্তুখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম তো আজিৰ এই ভিডিঅ'টোত আমি কি টপিক ডিছকাছ কৰিম সেইখিনি চাই লওঁ তো প্ৰথমে আজিৰ এই ভিডিঅ'টোত আমি হোৱাট ইজ ষ্টক মাৰ্কেট কি হয় ই কেনেদৰে কাম কৰে আৰু যিবিলাক ষ্টক মাৰ্কেটত যিবিলাক ষ্টক লিষ্টেড থাকে সেই ষ্টকবিলাকৰ কি ধৰণ থাকে বা কি টাইপছ থাকে সেই তিনিটা বিষয়ত ডিছকাছ কৰিম তো প্ৰথম টপিকটোলৈকে যদি মই আহোঁ হোৱাট ইজ ষ্টক মাৰ্কেট ক'ব গ'লে ষ্টক মাৰ্কেট হৈছে এনেকুৱা এখন মাৰ্কেট প্লেচ য'ত আপোনাৰ বিভিন্ন ধৰণৰ কোম্পানীৰ শ্বেয়াৰবিলাক লিষ্টেড থাকে সেইটো ডাঙৰ ডাঙৰ কোম্পানীৰো লিষ্টেড থাকে কিছুমান সৰু কোম্পানীৰো লিষ্টেড থাকে আপোনাৰ যেনেকুৱা ধৰি লওক ৰিলায়েন্স হৈ গ'ল টাটা হৈ গ'ল বা বেদান্ত হৈ গ'ল এনেকুৱা বিভিন্ন ধৰণৰ কোম্পানীৰ শ্বেয়াৰবিলাক ষ্টক মাৰ্কেটত লিষ্টেড থাকে কিন্তু ডাইৰেক্টলি সেই বস্তুটো ষ্টক মাৰ্কেটত লিষ্টেড থকা বুলি নকয় এইটো একচুৱেলি এক্সচেঞ্জৰ ওপৰত লিষ্টেড থকা বুলি কোৱা হয় তো আমাৰ ইণ্ডিয়াত যদি মেজৰলি চাবলৈ যাওঁ আমাৰ দুটা ইণ্ডেক্স আছে আপোনাৰ নেশ্যনেল ষ্টক এক্সচেঞ্জ আৰু বম্বে ষ্টক এক্সচেঞ্জ তো নেশ্যনেল ষ্টক এক্সচেঞ্জটো মানে ওৱান অফ দ্য লাৰ্জেষ্ট ষ্টক এক্সচেঞ্জ হয় আৰু তাৰ বিভিন্ন ধৰণৰ ইণ্ডেক্সো আছে যেনেকুৱা নেশ্যনেল ষ্টক এক্সচেঞ্জৰ দুটা ওৱান অফ দ্য মষ্ট ট্ৰেডেড ইণ্ডেক্স হ'ল আপোনাৰ নিফটি 50 আৰু বেংক নিফটি আপোনালোকে হয়তো এক্সচেঞ্জ কি নাজানে চ' মই সেইটোৰ বিষয়ে অলপমান কৈ দিছোঁ এতিয়া আমাৰ যোনটো ইণ্ডেক্স প্ৰথমে যদি মই নিফটি 50ৰ কথা ক'বলৈকে যাওঁ নিফটি 50ত আপোনাৰ ইণ্ডিয়াৰ যিকেইটা টপ 50 কোম্পানীজ আছে সেই টপ 50 কোম্পানীজ কেইটাৰ শ্বেয়াৰ কেইটা মানে ইনক্লুডেড আছে আৰু এই গোটেইকেইটা শ্বেয়াৰৰ প্ৰাইচ ইনক্লুড কৰি পেলাই যোনটো এটা এভাৰেজ কেলকুলেশ্যন হয় সেই এভাৰেজ কেলকুলেশ্যনটোৱে আমাক নিফটি 50ৰ এটা এভাৰেজ ভেলু কেলকুলেট কৰি আমাক ওলাই দিয়ে চ' বৰ্তমান ধৰি লওক আজি আমি আপোনালোকে নিশ্চয় শুনিছে নিফটি আজি 19,100 চলি আছে বা 19,200 চলি আছে চ' আল্টিমেটলি সেই 50টা কোম্পানীৰ যি পাৰফৰ্মেঞ্চ এই পাৰফৰ্মেঞ্চৰ ওপৰত ডিপেণ্ড কৰি নিফটিৰ সেই ভেলুটো ডিচাইড হয় নিফটি 50ৰ এই ভেলুটো ডিচাইড হয় ঠিক তেনেদৰে আমাৰ হাতত আৰু এটা এনএছচিৰ আণ্ডাৰত ইণ্ডেক্স আছে আপোনাৰ যেনেকৈ বেংক নিফটি বুলি কোৱা হয় তো বেংক নিফটিত সাধাৰণতে 12টা বেংক লিষ্টেড আছে 12টা নে 18টা মই একজেক্টলি মই পাহৰিলোঁ তো সেই বেংক কেইটাৰ যোনটো অভাৰেজ ভেলু আপোনাৰ কেলকুলেট হয় প্ৰাইজৰ ভেলু মানে বেংক কেইটাৰ শ্বেয়াৰৰ যোনটো ভেলু সেই ভেলুটোৰ অভাৰঅল কেলকুলেশ্যন কৰি আপোনাৰ এটা মানে ৰেচিঅ' ওলোৱা হয় আৰু সেইটোৰ পৰা এটা প্ৰাইচ নিৰ্ধাৰণ হয় সেই প্ৰাইচটো হৈছে আপোনাৰ বেংক নিফটিৰ বৰ্তমানৰ ডেটত বা আজিৰ ডেটত ট্ৰেডেড চলি থকা প্ৰাইচ তো এনেকৈ আপোনাৰ ইণ্ডাইচেছবিলাকে কাম কৰে তাত বাহিৰেও আমাৰ বিভিন্ন ধৰণৰ ইণ্ডাইচেছ আছে আৰু আপোনাৰ ফিন নিফটি আছে য'ত আপোনাৰ ফাইনেন্সিয়েল কোম্পানীজবিলাক লিষ্টেড আছে ঠিক তেনেদৰে আমি যদি বম্বে ষ্টক এক্সচেঞ্জৰ কথা আহোঁ বম্বে ষ্টক এক্সচেঞ্জৰো আপোনাৰ নিজৰ এটা ইণ্ডেক্স আছে যোনটোক চেনচেক্স বুলি কোৱা হয় তো এনেকুৱা ধৰণৰ বিভিন্ন ষ্টক এক্সচেঞ্জ আছে তো আমাৰ যিমানবিলাক ইণ্ডিয়াত আপোনাৰ নেশ্যনেল কোম্পানী আছে যোনে নিজৰ ষ্টকটো লিষ্ট কৰিব বিচাৰে শ্বেয়াৰ মাৰ্কেটত মেক্সিমামে আপোনাৰ এনএছচি আৰু বিএছচিত কৰে বিকজ এই দুটা নেশ্যনেল ষ্টক এক্সচেঞ্জ হয় তাত বাহিৰে যিবিলাক ষ্টক এক্সচেঞ্জ আছে যিবিলাক ৰিজনেল ষ্টক এক্সচেঞ্জ বুলি জনা যায় তো মই আপোনালোকক স্ক্ৰীণত দেখাই দিছোঁ যদি আমি ডাইৰেক্টলি গুগলত যাই পেলাই চাৰ্চ কৰোঁ যে ষ্টক এক্সচেঞ্জেছ ইন ইণ্ডিয়া বুলি তেতিয়াহ'লে আপোনালোকৰ স্ক্ৰীণত যেনেকৈ দেখা পাইছে যে এনএছচি আছে বিএছচি আছে কেলকাতা ষ্টক এক্সচেঞ্জ আছে অটিচি এক্সচেঞ্জ আছে মাদ্ৰাছ আছে আপোনাৰ মধ্যপ্ৰদেশ আছে ইয়াতে 8 মৰত যদি আমি ক্লিক কৰোঁ তাত বাহিৰেও আৰু আপুনি বহুত ধৰণৰ মানে ধৰি লওক ষ্টক এক্সচেঞ্জ আমি দেখা পাম তো তাৰে ভিতৰত কিছুমান হয়তো বাহিৰৰো ইয়াত শ্ব' হৈছে কিন্তু ইণ্ডিয়াৰ কেইটাও আপোনালোকে দেখা পাইছে থাকে স্ক্ৰীণত আপোনালোকে নিজেও এইটো বস্তু বিচাৰি চাব পাৰিব যে ইণ্ডিয়াৰ ষ্টক ৰিজনেল ষ্টক এক্সচেঞ্জ কি আছে তো এনেকুৱা ধৰণৰ বস্তু ষ্টক এক্সচেঞ্জত বেছিকেলি ক'ব গ'লে কোম্পানীবিলাকে নিজৰ শ্বেয়াৰ লিষ্টিং কৰে কেনেকৈ লিষ্টিং কৰে কি কাৰণে লিষ্টিং কৰে সেইটো এটা বেলেগ টপিক আৰু সেইটোৰ কাৰণে কিছুমান ক্ৰাইটেৰিয়া থাকে চব ষ্টক এক্সচেঞ্জৰে বা ধৰি লওক আপুনি আমি আগৰ ভিডিঅ'ত কেতিয়াবা লগা হ'লে সেইটো টপিকতো ডিছকাছ কৰিম যে কোম্পানী এটাই কি কাৰণে নিজৰ শ্বেয়াৰটো লিষ্ট কৰিব লগা হয় আমাৰ কি নেক্সট টপিকটোত সেইটো বস্তু মেনশ্যন কৰাই আছে তো আমি এতিয়া নেক্সট টপিকটোলৈকে আহোঁ যে মাৰ্কেটখনে কেনেদৰে কাম কৰে এতিয়া যোনখন শ্বেয়াৰ মাৰ্কেট আছে সেইখন ৰেগুলেট কৰাকৈ আমাৰ হাতত এটা অথৰিটি মানে গভৰ্ণমেণ্ট ৰেগুলেটৰী আছে যোনটো আপোনাৰ সেবি বুলি কোৱা হয় ছিকিউৰিটি এণ্ড এক্সচেঞ্জ বৰ্ড অফ ইণ্ডিয়া এই বৰ্ডখনে অভাৰঅল ষ্টক মাৰ্কেটখনত কিবা ফ্ৰড হৈছে নেকি বা কিবা ইলিগেল কাম চলি আছে নেকি বা সব এছেটৰ প্ৰাইচ মানে ফিক্স আছে নেকি বা একো যাতে মানে ইনচাইডাৰ ট্ৰেডিং বা বিভিন্ন ধৰণৰ যাতে একো ইলিগেল এক্টিভিটি যোৱা নাই সব যাতে ঠিকমতে চলি আছে গোটেইখিনি চোৱা চিতা কামটো এই ছিকিউৰিটি এণ্ড এক্সচেঞ্জ বৰ্ড অফ ইণ্ডিয়া অৰ্থাৎ সেবিয়ে মানে চোৱা চিতা কৰে তো এই চোৱা চিতাৰ মাজত আপোনাৰ বহুত বস্তু আহে টাইমিঙৰ কথা আহে আপোনাৰ IPO লঞ্চৰ কথা আহে মাৰ্কেট অৰ্ডাৰ্ছ লিমিট অৰ্ডাৰ্ছ এইবিলাক বহুত বস্তু আছে চ' আমি সেই পইণ্টকেইটা এটা এটাকৈ জানো প্ৰথমে যদি আমি লিষ্টিং অফ কোম্পানীজটো চাব যাওঁ তেতিয়াহ'লে লিষ্টিং অফ কোম্পানীজ মানে হ'ল কোম্পানী এটাই নিজৰ শ্বেয়াৰটো কেতিয়া শ্বেয়াৰ মাৰ্কেটত লিষ্ট কৰে যেতিয়া ধৰি লওক তেওঁলোকক নিজৰ বিজনেছ এক্সপাণ্ডৰ কাৰণে কেপিটেলৰ প্ৰয়োজন হৈছে ফাণ্ডিঙৰ প্ৰয়োজন হৈছে ত' তেতিয়া তেওঁলোকে IPO লঞ্চ কৰাৰ কাৰণে
কোম্পানী এটা শ্বেয়াৰ মাৰ্কেটৰ ইণ্ডেক্সত নহয় আপোনাৰ এক্সচেঞ্জত লিষ্ট কৰে। তো তাৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকৰ ডকুমেণ্টেশ্যন থাকে। লিষ্ট কৰাৰ কাৰণে ফাইনেন্সিয়েল ডিছক্ল'জাৰ লাগে, কৰ্পৰেট গভৰ্নেন্স ষ্টেণ্ডাৰ্ডছ কিছুমান মিট কৰিব লাগিব, টাৰ্ণ অভাৰ মিট কৰিব লাগিব, এনেকুৱা বহুত কণ্ডিশ্যনছ থাকে। যদি সেইবিলাক মিট হয় তেতিয়াহ'লে কোম্পানী এটাই নিজৰ শ্বেয়াৰ এটা আপোনাৰ এক্সচেঞ্জত লিষ্ট কৰিব পাৰে। সেইটো লগা হ'লে বম্বে ষ্টক এক্সচেঞ্জে হওক নাইবা নেশ্যনেল ষ্টক এক্সচেঞ্জে হওক, দুইটা ষ্টক এক্সচেঞ্জৰ কিন্তু নিয়মবিলাক বেলেগ বেলেগ থাকে অলপমান। তাৰ বাহিৰে ইনিচিয়েল পাব্লিক অফাৰিং মানে আপোনাৰ যেতিয়া ষ্টক এটা মানে নতুনকৈ লঞ্চ কৰা হয় সেইটোকে IPO বুলি কোৱা হয়। মানে IPOৰ ফুল ফৰ্মটো হৈছে আপোনাৰ ইনিচিয়েল পাব্লিক অফাৰিং, মানে সেই শ্বেয়াৰটোক ৰাজহুৱা কৰি দিয়া যাতে ৰাইজে সেই শ্বেয়াৰটো কিনিব পাৰে আৰু তাৰ থ্ৰু দিয়ে কোম্পানী এটা ফাণ্ডিং পায়, যাৰ যোগেদি কোম্পানীটোৱে নিজৰ বিজনেছটো এক্সপাণ্ড কৰিব পাৰে। তাৰ বাহিৰে যদি আমি থাৰ্ড পইণ্ট ট্ৰেডিং মেকানিজমৰ বিষয়ে জানিব যাওঁতে আমাৰ বৰ্তমান যোনটো আমাৰ ট্ৰেডিং মেকানিজম মাৰ্কেটত চলি আছে এইটো হৈছে কমপ্লিট ইলেক্ট্ৰনিক্স। ইয়াৰে আগতে আপোনাৰ যেতিয়া মাৰ্কেট আৰম্ভ হৈছিল মানে বহুত বছৰ আগত, তেতিয়া আপোনাৰ ইলেক্ট্ৰনিক্স নাছিল বস্তুটো। তেতিয়া আপোনাৰ মেনুৱেলত হৈছিল, অভাৰ দ্য টেলিফোন বা আপোনাৰ মেনুৱেলি শ্বেয়াৰ মাৰ্কেটত যাই কিনিব লগা আছিল। চ' সেইটোৰ কাৰণে বহুতখিনি লিমিটেশ্যনছ আছিল। কিন্তু আজিৰ ডেটত এই মাৰ্কেটখন বহুতখিনি গ্ৰ'য়িং হৈছে আৰু আপোনাৰ বহুত আপগ্ৰেড হোৱাৰ কাৰণে ইণ্টাৰনেটৰ সুবিধাৰ কাৰণে আমি আনকি অসমত বহি হওক বা বেলেগ জেগাত বহিও হওক যিকোনো জেগাৰ পৰা ট্ৰেডিং কৰিব পাৰোঁ। এতিয়া বস্তুবিলাক ইমানেই ইজি হৈ গৈছে আনকি আমি মোবাইলেদিও ট্ৰেড ল'ব পাৰোঁ। এটা টাইমত কিন্তু এনেকুৱা নাছিল, তেতিয়া বহুত কমপ্লেক্স আছিল আৰু অপৰচুনিটিও কম আছিল। কিন্তু এতিয়া যিহেতু আপোনাৰ বহুতখিনি ক্ষেত্ৰত টেকন'লজি ডেভেলপড হৈছে আৰু আমাৰ হাতত সুবিধাও আছে। চ' আমি যদি গোটেই বস্তুবিলাক অলপ ভালদৰে জানি লওঁ আমি ইজিলি ট্ৰেডিং আৰু ইনভেষ্টমেণ্ট দুয়োটাই কৰিব পাৰোঁ। ট্ৰেডিংটো অলপ ডিফিকাল্ট হয় বিকজ তাতে বহুতখিনি ধৈৰ্য লাগিব, পেচেঞ্চ লাগিব, ৰিস্ক মেনেজমেণ্টৰ কথা থাকে। বাট ইনভেষ্টিংটো ইজিলি যিকোনো মানুহে কৰিব পাৰে যোনে বস্তুখিনি ভালদৰে শিকি লয়, কোম্পানী ফাণ্ডামেণ্টেল ষ্টাডি কৰিব শিকি লয়, বা যোনে গম পায় যে কোনটো কোম্পানীৰ ফাইনেন্সিয়েল কেনেকুৱা আছে, সেই গোটেই বস্তুখিনি চাই পেলাই ইনভেষ্টিং কৰাটো ইজি। আৰু এনিৱেজ আমি নেক্সট টপিকটোলৈকে আহোঁ। তো তাত বাহিৰেও আপোনাৰ মাৰ্কেটত কিছুমান মাৰ্কেট অৰ্ডাৰ্ছ আৰু লিমিট অৰ্ডাৰ্ছ বোলা বস্তু থাকে। মানে আমি ছাপ'জ ক'ৰবাত এটা ডিমেট একাউণ্ট খুলিলোঁ, তাতে আমি ধৰি লওক ৰিলায়েন্সৰ এটা শ্বেয়াৰ কিনিব বিচাৰোঁ। ধৰি লওক ৰিলায়েন্সৰ বৰ্তমান শ্বেয়াৰটোৰ প্ৰাইচ চলি আছে 2500 টকা। আমি বিচাৰিছোঁ যে আমি 2500 টকাতে কিনিম। তো আমি যেতিয়া তাতে অপশ্যন থাকিব বাই বুলি, তাতে আমাৰ বাই কৰাৰ আগত দুটা অপশ্যন শ্ব' হ'ব, বাই আপোনাৰ লিমিট আৰু এটা মাৰ্কেট। যদি আমি মাৰ্কেটত ক্লিক কৰি পেলাই কিনো তেতিয়াহ'লে বৰ্তমান যোনটো প্ৰাইজৰ দাম চলি আছে মানে প্ৰাইচ চলি আছে সেইটো প্ৰাইজতে ট্ৰেডটো এক্সিকিউট হৈ যাব আৰু শ্বেয়াৰটো কিনা যাব। আৰু যদি আমি লিমিট চিলেক্ট কৰোঁ তেতিয়াহ'লে আমাক এটা পাৰ্টিকুলাৰ এমাউণ্ট তাতে টাইপ কৰা অপশ্যন আহিব। ছাপ'জ আমি টাইপ কৰিলোঁ 2450। তো যদি আমি সেনেকুৱা লিমিটত ৰাখি বাইত ক্লিক কৰিম তেতিয়া ৰিলায়েন্সৰ শ্বেয়াৰটোৰ ভেলু যেতিয়া ছাপ'জ 2450 হ'ব, বা আমি ওপৰতো দিব পাৰোঁ, ছাপ'জ আমি 2550 দিলোঁ, তো ৰিলায়েন্সৰ শ্বেয়াৰটোৰ ভেলু যেতিয়া 2550 হ'ব তেতিয়াহে ট্ৰেডটো এক্সিকিউট হ'ব বা বস্তুটো কিনা যাব। তো এইটো হৈছে লিমিট অৰ্ডাৰ। মানে আমি পাৰ্টিকুলাৰ যদি এটা প্ৰাইজত কিনিব বিচাৰোঁ ইনপুট দি পেলাই তেতিয়াহ'লে আমি লিমিট অৰ্ডাৰত এক্সিকিউট কৰিব লাগিব, আৰু আমি যদি মাৰ্কেটত চলি থকা দামতে কিনিব লাগে তেতিয়াহ'লে আমি মাৰ্কেট অৰ্ডাৰত ক্লিক কৰিব পাৰিম আৰু ডাইৰেক্ট প্ৰচিড কৰিব পাৰিম। এই বস্তুখিনি পিছত যেতিয়া মই আপোনালোকক ডিমেট একাউণ্টৰ ওপৰত ভিডিঅ' বনাম বা মই নিজে দেখাম তেতিয়া প্ৰেক্টিকেলিও দেখাই দিম। অনাগত দিনত মই এইখিনি বস্তু আপোনালোকক প্ৰেক্টিকেলি দেখাই দিম কেনেকৈ কৰা হয়। তাৰপিছত আপোনাৰ মাৰ্কেট ইণ্ডাইচেছ। মাৰ্কেট ইণ্ডাইচেছ মানে যেনেকৈ প্ৰথম টপিকটোতে মই কৈছোঁ যে প্ৰত্যেকটো এক্সচেঞ্জৰে কিছুমান নিজা নিজা ইণ্ডেক্স আছে। যেনেকুৱা আপোনাৰ NSEৰ নিফটি 50 আছে, বেংক নিফটি আছে, ফিন নিফটি আছে। ঠিক তেনেদৰে BSEৰো কিছুমান এক্সচেঞ্জ ইণ্ডাইচেছ আছে, যেনেকৈ চেনচেক্স হৈ গ'ল। তো এই চেনচেক্স তো ইণ্ডাইচেছ বোলে বেছি বেলেগ নহয়, মানে অভাৰঅল মানে মাৰ্কেটৰ চেণ্টিমেণ্ট কি চলি আছে বা বৰ্তমান আমাৰ ইণ্ডিয়ান ইকনমিটো কিমান ষ্ট্ৰং, সেই বস্তুটো যদি আমি চাব লগা হয় তেতিয়াহ'লে শ্বেয়াৰ মাৰ্কেটৰ থ্ৰুদিও আমি সেই বস্তুটো চাব পাৰোঁ। যদি অভাৰঅল পজিটিভত যাই আছে, মাৰ্কেট কণ্টিনিউৱাছলি আপত যাই আছে, তেনেহ'লে এইটো এটা গুড চাইন বুলি কোৱা হয়, লগতে ট্ৰেণ্ডিং মাৰ্কেট বুলি কোৱা হয়। তো এনেকুৱা ধৰণৰ বিভিন্ন ইণ্ডাইচেছৰ কথা আমি অনাগত দিনত বেলেগ ভিডিঅ'ত ডিছকাছ কৰিম। ট্ৰেডিঙৰ বিষয়ে যেতিয়া মই ভিডিঅ' বনাম তেতিয়া আপোনালোকক মই এই বিষয়ে জনাম। তাৰপিছত আহিল আমাৰ ট্ৰেডিং আৱাৰ্ছ। আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেটত যোনটো ট্ৰেডিং আৱাৰ্ছ হ'লে এইটো ৰাতিপুৱা 9:15 পৰা 3:30 PM লৈকে হয়। আমি যদি কিবা ট্ৰেড এইখিনি টাইমৰ ভিতৰত লৈছোঁ আমি সেইটো টাইমৰ ভিতৰতে ক্ল'জ কৰিব লাগিব, অৰ্থাৎ এইটোক আপোনাৰ স্কুৱেৰ অফ কৰা বুলি কয়। আৰু ইন কেছ যদি আমি সেইটো স্কুৱেৰ অফ নকৰোঁ তেতিয়াহ'লে আপোনাৰ সেইটো ব্ৰকাৰে নিজে ক্ল'জ কৰি দিয়ে, যোনটোত আপোনাৰ কিবা নহয় কিবা এটা ফাইনো লাগে। তো এইবিলাক বস্তু ডিটেইলছত জনাম। চ' ট্ৰেডিং আৱাৰ্ছ যদি আপোনালোকৰ কনফিউজন আছিল এইটো 9:15 to 3:30 এইটো ফিক্স টাইমিং। কিন্তু ৰিচেণ্টলি আজি 2 মাহ নে 3 মাহ আগত এটা নতুন কিবা NSEৰ ফালৰ পৰা মানে ডকুমেণ্ট জাৰি কৰা হৈছিল, য'ত কোৱা হৈছিল যে ট্ৰেডিং আৱাৰ্ছটো NSEয়ে বঢ়োৱা প্লেনিং কৰি আছে। কিন্তু সেইটো সম্পৰ্কে এতিয়ালৈকে মাৰ্কেটত কোনো নতুন মানে ফাইনেল ডিচিশ্যন বা হেৰি অৰ্ডাৰ ওলোৱা নাই। মে বি নেক্সট ইয়াৰ 2024 এপ্ৰিলৰ পৰা ট্ৰেডিং আৱাৰ্ছটো NSEয়ে বঢ়োৱা কথা চলি আছে আৰু সেইটো হয়তো বঢ়াব পাৰে।
তো সেইটোৰো কিছুমান ডিসএডভান্টেজ এডভান্টেজ দুইটাই আছে, সেইবিলাক বস্তু আমি পিছত ডিসকাস কৰিম। তাৰপিছত ৰেগুলেটৰী অভাৰচাইট যদি আমি চাওঁ, ৰেগুলেটৰী আপোনালোকে গমে পাইছে অলৰেডি সেবি আছে, সিকিউৰিটি এণ্ড এক্সচেঞ্জ বৰ্ড অফ ইণ্ডিয়া, ই আপোনাৰ গোটেইখিনি বস্তু মানে চোৱা চিতা কৰে। ই আপোনাৰ এনচিয়ৰ কৰে যে মাৰ্কেটত আপোনাৰ ইণ্টিগ্ৰিটি কি হৈ আছে বৰ্তমান, লগতে ইনভেষ্টাৰৰ প্ৰটেকশ্যন, মানে ধৰি লওক কোনেও যাতে একো ফ্ৰড নহয় সেই বস্তুৰ, লগতে ট্ৰেডিং প্ৰেক্টিচেছ, এই গোটেইখিনি বস্তু আপোনাৰ মানে ই চোৱা চিতা কৰে। লগতে আপোনাৰ ডিমেটাৰেলাইজেশ্যন চিকিউৰিটিজ, মানে আমাৰ শ্বেয়াৰ মাৰ্কেটখনৰ যিমানবিলাক আপোনাৰ ট্ৰেডিং বা হেৰি এক্টিভিটি হয়, গোটেইখিনি বস্তু ৰখাৰ কাৰণে মানে এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হয়। যেনেদৰে আমাৰ টকা ৰখাৰ কাৰণে বেংকত আমি বেংক একাউণ্ট খোলো, য'ত আমি নিজৰ কেছখিনি জমা কৰিব পাৰোঁ। ঠিক তেনেদৰে আমি ধৰি লওক কিবা এটা ইনভেষ্টমেণ্ট কৰিব বিচাৰিছোঁ, আমি ধৰি লওক টাটাৰে 10টা শ্বেয়াৰ কিনিব বিচাৰিছোঁ বা ৰিলায়েন্সৰে 10টা শ্বেয়াৰ কিনিব বিচাৰিছোঁ, তো সেই বস্তুটো আল্টিমেটলি থাকিব ক'ত? সেই বস্তুটো ৰখাৰ কাৰণে প্ৰয়োজন হয় এটা ডিমেট একাউণ্টৰ। তো বৰ্তমানৰ ডেটত ডিমেট একাউণ্ট খুলিবৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ ব্ৰকাৰ আছে, ধৰি লওক জেৰ'ডা হৈ গ'ল, আপষ্টক হৈ গ'ল, আপোনাৰ গ্ৰ' আছে, লগতে আপোনাৰ কোটাক নিঅ' আছে। তো মেক্সিমাম আপোনালোকে গুগল কৰিলেও পাব, ব্ৰকাৰ ডেধাৰ আছে, মানে বহুতখিনি ব্ৰকাৰ আছে যাৰ যোগেদি আমি কৰিব পাৰোঁ। চবৰে প্লেন বেলেগ বেলেগ, কিছুমানত ফ্ৰীতে একাউণ্ট ক্ৰিয়েট কৰিব পাৰি, কিছুমানত আপোনাৰ এনুৱেল মেইনটেনেন্স চাৰ্জ AMC থাকে। তো সেই হিচাপে আপোনালোকে যোনটো ভাল পায় ইউজ কৰিব পাৰে যদি আপোনালোকে ডিমেট একাউণ্ট খুলিব বিচাৰে। মই ভিডিঅ'ৰ লিংকতো আপোনাৰ দুটা ডিমেট একাউণ্টৰ লিংক দিয়া আছে, আপোনালোকে মোৰ ৰেফাৰেলৰ থ্ৰু দিও, লিংকৰ থ্ৰু দিও আপোনালোকে জইন কৰিব পাৰিব। তো তাৰপিছত আমাৰ মাৰ্কেট পাৰ্টিচিপেণ্টছ যদি আমি চাবলৈ যাওঁ, মই আপোনালোকক ষ্টাৰ্টিঙতে কৈছিলোঁ যে আমাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটত বেছিকেলি ক'ব গ'লে ইণ্ডিয়ান ৰিটেইলাৰ্ছে ট্ৰেড কৰে। ৰিটেইলাৰ্ছ বুলি ক'ব গ'লে আপুনি, মই বা যিকোনো কোনোবা এজন ইণ্ডিভিজুৱেল পাৰ্চন যোনে এটা লিমিটেড এমাউণ্ট অফ মানিতে ট্ৰেড কৰি আছে, সেইখিনিক ৰিটেইলাৰ্ছ বুলি কোৱা হয়। লগতে কিছুমান থাকে ইনষ্টিটিউচনেল ইনভেষ্টাৰ। ইনষ্টিটিউচনেল মানে আপোনাৰ যিবিলাক ধৰি লওক ডাঙৰ ডাঙৰ ইনষ্টিটিউচন হৈ গ'ল, যেনেকুৱা আপোনাৰ মিউচুৱেল ফাণ্ড হ'ল, ইয়াতে স্ক্ৰীনত আপোনালোকে দেখা পাইছে যেনেকৈ মিউচুৱেল ফাণ্ড হ'ল, ইঞ্চুৰেঞ্চ কোম্পেনীজ হ'ল, এইবিলাক কোম্পেনীও আনকি শ্বেয়াৰ মাৰ্কেটত নিজৰ পইচা ইনভেষ্ট কৰি পেলাই সেই পইচাটো মাল্টিপ্লাই কৰি আল্টিমেটলি আমাক দিয়ে। আপোনালোকে নিশ্চয় কেতিয়াবা ভাবিছে চাগে যে LIC হওক বা বিভিন্ন ধৰণৰ কোম্পানী ইঞ্চুৰেঞ্চ যে প্ৰভাইড কৰে, তেওঁলোকে পইচাটো পায় কিমান? আমাৰ পৰাতো এটা লিমিটেড এমাউণ্টে লয়, কিন্তু আচল ঘটনাটো ঘটি আছে ইয়াতে। তেওঁলোকে আমাৰ পইচা লয়, সেই পইচাটো শ্বেয়াৰ মাৰ্কেটত লগাই পেলাই এইটো মাল্টিপ্লাই কৰে। চ' আল্টিমেটলি তেওঁলোকে সেই বস্তুটো কৰি পেলাই আমাৰ পইচাটো আমাক ঘূৰাই দিয়ে। তো আল্টিমেটলি যদি চাব যাওঁ, মানে আচল পইচা যদি ক'ৰবাত আছে, সেইটো হৈছে শ্বেয়াৰ মাৰ্কেটত, যাৰ থ্ৰুদি আপোনাৰ এখন দেশৰ আনকি গভমেণ্টেও ইনভেষ্ট কৰে শ্বেয়াৰ মাৰ্কেটত। তো তাত বাহিৰে আমি আৰু যদি চাব যাওঁ, মাৰ্কেট পাৰ্টিচিপেণ্ট ফৰেইন ইনষ্টিটিউচনেল ইনভেষ্টাৰ থাকে, মানে ফৰেইন কোম্পানী কিছুমানে আমাৰ শ্বেয়াৰ মাৰ্কেটত ট্ৰেডিং কৰে। তাত বাহিৰে ডমেষ্টিক ইনষ্টিটিউচনেল ইনভেষ্টাৰ থাকে, আৰু লগতে মাৰ্কেট মেকাৰ্ছ মানে ক'ব গ'লে যিবিলাক ধৰি লওক বহুত ডাঙৰ ডাঙৰ মানে ট্ৰেডাৰ আছে বা ইনভেষ্টৰ আছে, যোনে ধৰি লওক ইণ্ডিভিজুৱেলে হয়, কিন্তু তেওঁলোকৰ তাত এটা হিউজ মানে মানি আছে। লগতে তাত বাহিৰেও আপোনাৰ কিছুমান ডাঙৰ ইনষ্টিটিউচনকো মাৰ্কেট মেকাৰ্ছ বুলি ক'ব পাৰি। তো তাৰপিছত আমি নেক্সট টপিকত যদি আহোঁ, ছেটেলমেণ্ট এণ্ড ক্লিয়াৰিং। তো এতিয়া ক'ব গ'লে আমাৰ যোনটো ছেটেলমেণ্ট এণ্ড ক্লিয়াৰিং হয়, এইটো T+2 ডেইজ লাগে। মানে আমি ধৰি লওক আজি যদি কিবা এটা ট্ৰেড লৈছোঁ আৰু সেইটো লাভ হ'ব পাৰে বা লোকচানো হ'ব পাৰে, সেই বস্তুটো ছেটেলমেণ্টটো শ্ব' কৰাৰ কাৰণে ব্ৰকাৰৰ একাউণ্টত T+2 ডেইজ টাইম লাগে, মানে ট্ৰেডিঙৰ ডেটো লগতে আৰু 2 দিন। তো লগালগ যে ট্ৰেডিং কৰি ছাপ'জ আপুনি 1000 টকা প্ৰফিট কৰিলে, আজিয়ে যে 1000 টকাটো ওলাই ল'ব পাৰিব এনেকুৱা নহয়। সেই বস্তুটো ছেটেল হ'বৰ কাৰণে T+2 ডেইজ লাগে। তো সেইটো টাইমৰ পিছতহে আপুনি সেই পইচাটো প্ৰফিটটো উইথড্ৰ কৰিব পাৰিব। লগতে এই গোটেইখিনি যোনটো ৰেকৰ্ড থাকে আপোনাৰ কিনাৰ হওক বা বেচাৰ হওক, এইটো আপোনাৰ এটা চেন্ট্ৰেল ডিপজিটৰী চিষ্টেমৰ থ্ৰুদি মেইনটেইন হয়। আৰু সেই দুটা আপোনাৰ বেছিভাগ আপোনাৰ নেশ্যনেল চিকিউৰিটিজ ডিপজিটৰী লিমিটেড NSDL আৰু চেন্ট্ৰেল ডিপজিটৰী চাৰ্ভিচেছ লিমিটেড CDSL, এই দুটাৰ থ্ৰুদিয়ে মেইনটেইন হয়। ছেটেলমেণ্ট আপোনালোক মই যেনেকৈ ক'লোঁ। তাত বাহিৰেও আপোনাৰ টেক্স এণ্ড চাৰ্জেছৰ কিছুমান কেলকুলেশ্যন থাকে আপোনাৰ ব্ৰকাৰ একাউণ্টত, বা আপোনাৰ ট্ৰেড কৰিলে বা আপোনাৰ ইনভেষ্টিং কৰিলেও। তো সেইবিলাকৰো আপোনালোকে ব্ৰকাৰ একাউণ্টত চাই ল'লে, আপোনালোকে ৰিভিউ কৰিলে পাব যে চব ব্ৰকাৰৰে বেলেগ বেলেগ চাৰ্জেছ থাকে কিছুমান। এনে ইণ্ট্ৰাডে আৰু ডেলিভাৰীৰ ক্ষেত্ৰত 20 ৰুপিজ পাৰ অৰ্ডাৰ হিচাপত আপোনাৰ বেছিভাগ ব্ৰকাৰে চাৰ্জ কৰে। তাত বাহিৰেও কিছুমান আৰু টেক্স লাগে, যেনেকুৱা আপোনাৰ চিকিউৰিটিজ ট্ৰানজেকশ্যন টেক্স, ছাৰ্ভিচ টেক্স, আপোনাৰ ষ্টেম্প ডিউটি, তাৰপিছত ব্ৰকাৰেজ ফিজ, এই গোটেইবিলাক বস্তু মানে মিলি পেলাই আল্টিমেটলি আপোনাৰ ট্ৰেডিঙত এটা চাৰ্জ আহে। কিন্তু এইটো অভাৰঅল চাব গ'লে বহুত বেছি নহয়, বহুত ল' এমাউণ্টতে থাকে। তো আশা কৰোঁ এইখিনি বস্তু আপোনালোকে বুজি পাইছে। আমি নেক্সট টপিকটোলৈকে যাওঁ। তো নেক্সট টপিকটো আপোনালোকে নিশ্চয় দেখা পাইছে, ডিফাৰেণ্ট টাইপছ অফ ষ্টক। তো ডিফাৰেণ্ট টাইপছ অফ ষ্টক বুলি ক'ব গ'লে আমি এতিয়া ধৰি লওক
শ্বেয়াৰ মাৰ্কেটত বিভিন্ন ধৰণৰ ষ্টক লিষ্টেড আছে। সেই ষ্টকবিলাকক কিছুমান কেটেগৰীত ভাগ কৰিব পাৰি। ইয়াতে মই বহুতখিনি কেইটামান কেটেগৰী দিছোঁ, আপোনালোকে নিজে পঢ়ি চাব পাৰে বা আপোনালোকে নিজে যদি ৰাখিব বিচাৰে এইখিনি ৰাখিবও পাৰে স্ক্ৰীনশ্বট মাৰি বা নিজৰ ৰেফাৰেঞ্চৰ কাৰণে। তথাপি মই অভাৰঅল বুজাই দিছোঁ, এইখিনি বহুত বেছি ইম্পৰ্টেণ্ট নহয়, জাষ্ট আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে মই আপোনালোকক শ্বেয়াৰ কৰি আছোঁ। ত' কমন ষ্টক মানে হ'ল এনেকুৱা এটা নৰ্মেল ষ্টক যোনটোত আপোনাৰ ডিভিডেণ্ড আৰু প্ৰফিট কোম্পানী গ্ৰ' হোৱাৰ লগে লগে দিয়ে। প্ৰিফাৰ্ড ষ্টক বুলি ক'ব গ'লে যোনবিলাক হৈছে আপোনাৰ ষ্টক আৰু বণ্ডৰ মিক্সাৰ, মানে বণ্ডছো থাকে মাৰ্কেটত কিছুমান। বণ্ড মানে ধৰি লওক এগ্ৰিমেণ্ট টাইপৰ এটা বস্তু হয়। ত' সেনেকুৱা বণ্ডছবিলাকৰো আপোনাৰ মিক্সাৰ যোনটো হয়, ষ্টক আৰু বণ্ডৰ যোনটো মিক্সাৰ হয়, সেইটোক আপোনাৰ প্ৰিফাৰ্ড ষ্টক বুলি কয়। তাত বাহিৰে থাকে গ্ৰ'থ ষ্টক, যোনকেইটা শ্বেয়াৰ আপোনাৰ ভৱিষ্যতে গ্ৰ'থ হোৱা চান্স আছে, সেইকেইটাক আপোনাৰ গ্ৰ'থ ষ্টকৰ কেটেগৰীত ৰখা হয়। ভেলু ষ্টক মানে আপোনাৰ যোনটো ষ্টক ধৰি লওক কোম্পানীয়ে ভাল পাৰফৰ্ম কৰি আছে, কিন্তু বৰ্তমান সেইটো ডিছকাউণ্ট ৰেটত চলি আছে, ঠিক তেনেদৰে সেইটোক ভেলু ষ্টক বুলি ক'ব পৰা হয়। তাৰপিছত আপোনাৰ ডিভিডেণ্ড ষ্টক থাকে। কিছুমান কোম্পানীৰ ষ্টক আছে যোনে আপোনাক কিনি ৰাখিলে শ্বেয়াৰৰ ভেলুটোতো বাঢ়িবই, কিন্তু আপুনি সেই ষ্টকটো আপুনি যে কিনি ৰাখিছে বেছি কোৱান্টিটিত, তাৰ বাবে আপোনাক এটা কমিশ্যনো সেই কোম্পানীটোৱে প্ৰভাইড কৰিব। এজ এ মান্থলি বেচিছতো হ'ব পাৰে বা ইয়াৰলি বেচিছতো হ'ব পাৰে। ত' সেনেকুৱা ষ্টকবিলাকক আপোনাৰ ডিভিডেণ্ড ষ্টক হিচাপে কাউণ্ট কৰা হয়। মানে আপোনাৰ ক'ব গ'লে দুই ধৰণে লাভ হোৱা চান্স থাকে। যদি আপুনি ভালদৰে ষ্টাডি কৰি আৰু এনালাইচিছ কৰি ডিভিডেণ্ড ষ্টকত ইনভেষ্টমেণ্ট কৰে, তেতিয়াহ'লে আপোনাৰ প্ৰথম কথা ডিভিডেণ্ড ষ্টকটোৰ ভেলু যেতিয়া বাঢ়িব, ছাপ'জ আপুনি 500 টকাত কিনিছে আৰু বৰ্তমান এক বছৰ পিছত সেই ষ্টকটোৰে ভেলু আপোনাৰ 600 বা 700 টকা হৈ গ'ল। ত' 200 টকা আপোনাৰ ডাইৰেক্ট প্ৰফিট। লগতে আপুনি যিমান কোৱান্টিটি ৰাখিব, ধৰি লওক সেই 500 টকাৰ ষ্টকটো আপুনি 10টা কোৱান্টিটি ৰাখিছে, সেই কোৱান্টিটিৰ এগেইনষ্টত আপোনাৰ কাৰণে এটা ডিভিডেণ্ডটো তেওঁলোকে প্ৰভাইড কৰিব। ত' সেইটো এজ এ আপোনাৰ এক্সট্ৰা ইনকাম বা এটা কমিশ্যন টাইপৰ হৈ গ'ল। ত' সেইটো এটা আপোনাৰ মানে এডভান্টেজ থাকে ডিভিডেণ্ড ষ্টকত। তাৰপিছত আপোনাৰ ব্লু চিপ ষ্টক, যিবিলাক ডাঙৰ ডাঙৰ কোম্পানী যেনেকৈ ৰিলায়েন্স হৈ গ'ল, MRF হৈ গ'ল, এইবিলাকক ব্লু চিপ ষ্টক বুলি ক'ব পাৰি। তাৰপিছতো আমি লাৰ্জ কেপ, মিড কেপ আৰু স্মল কেপ হিচাপে ভাগ কৰিব পাৰোঁ। চ' লাৰ্জ কেপ, মিড কেপ, স্মল কেপৰ মানে কিছুমান টাৰ্ণ অভাৰ ৰিকুৱাৰমেণ্ট থাকে, সেই হিচাপে আপোনাক এই তিনিটা কেটেগৰীত ভাগ কৰা হয়। মই পিছৰ ভিডিঅ'ত বুজাই দিম এইখিনি বস্তু ব্ৰিফলি আপোনালোকক। তাত বাহিৰে আপোনাৰ কিছুমান থাকে টেক ষ্টক, যোনবিলাক টেকনলজিকেল কোম্পানীৰ থাকে। লগতে হেল্থ কেয়াৰ ষ্টক থাকে, আপোনাৰ হেল্থ কেয়াৰ ৰিলেটেড কোম্পানী, হস্পিটেলবিলাকৰ বা যিবিলাক ফাৰ্মাচিউটিকেল আছে সেইবিলাকৰো। ফাইনেন্সিয়েল ষ্টকত আপোনাৰ যিমানবিলাক ফাইনেন্সিয়েল বা ইঞ্চুৰেঞ্চ কোম্পানী ৰিলেটেড ষ্টক আছে সেইবিলাক আহিব। এনাৰ্জি ষ্টকত আপোনাৰ যিমানবিলাক এনাৰ্জি ছেক্টৰৰ আপোনাৰ অইল, নেচাৰেল গেছ বা ৰিনিউৱেবল এনাৰ্জি ৰিলেটেড ষ্টক আছে সেইবিলাক আহিব। ত' এনেকুৱা ধৰণৰ বিভিন্ন ষ্টক থাকে। ত' এইখিনিয়ে আজিৰ টপিকটো, এইখিনিতে মই সামৰি নিলোঁ। লাষ্টত মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ যে মই চব বস্তু থিয়ৰিটিকেলি এইকাৰণে যাই আছোঁ, বিকজ বহুতে হয়তো আপোনালোকক ইউটিউবত প্ৰেক্টিকেলি বহুত বস্তু দেখাই দিব, কিন্তু একচুৱেলি প্ৰেক্টিকেলি দেখালে অকল কাম নকৰে। মাৰ্কেটত আহিব লাগিলে, শ্বেয়াৰ মাৰ্কেটত আহিব লাগিলে থিয়ৰিটিকেলি আপোনালোকে গোটেইখিনি বস্তু বুজিব লাগিব। বিকজ আমি যদি নিজেও আমি গ্ৰেজুৱেশ্যনবোৰ যেতিয়া কৰোঁ বা কোনোবাই ডক্টৰী কৰে বা কোনোবাই ইঞ্জিনিয়াৰিং কৰে, তাতে আমি 4-5 বছৰ ভালদৰে পঢ়া শুনা কৰি নিজে ডায়েৰীত নোটছ বনাই বা বহীত নোটছ বনাই আমি পঢ়া শুনা কৰোঁ। ত' তাৰে তুলনাত শ্বেয়াৰ মাৰ্কেট এটা বহুত কমপ্লেক্স কেৰিয়াৰ হয়। এজন ডক্টৰ হ'বৰ কাৰণে যেনেদৰে 4-5 বছৰৰ সময় লাগে, ইঞ্জিনিয়াৰ হ'বৰ কাৰণে যেনেদৰে 4-5 বছৰৰ সময় লাগে, ঠিক তেনেদৰে ট্ৰেডিংটোকো এজ এ কেৰিয়াৰ হিচাপে ল'ব লাগিলে আপোনালোকৰ সময় লাগিব। মিছাকৈ তাতে কোনো ধৰণৰ মই আপোনালোকক মিছা আশা দিব নোখোজোঁ। লগতে এইটো কেৰিয়াৰো এনেকুৱা এটা ওৱান অফ দ্য টাফেষ্ট কেৰিয়াৰ হয়। লগতে ইয়াৰ কাৰণে বহুত হাৰ্ড ৱৰ্ক লাগিব। ত' সেইটো কাৰণে মই যিখিনি নিজে শিকিছোঁ, সেই বস্তুখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰি আছোঁ। লগতে মই গোটেইখিনি বস্তু আপোনালোকক থিয়ৰিটিকেলি ষ্টাৰ্টিং এইকাৰণে কৰিছোঁ, বিকজ আপুনি যদি কোনোবা এটা বস্তুৰ থিয়ৰিখিনি আগতে বুজি নাপায়, তেতিয়াহ'লে আপোনালোকে প্ৰেক্টিকেলখিনি বুজোতেও ডিফিকাল্টিজ হ'ব। মই আপোনালোকৰ কাৰণে লাইভ ট্ৰেডিং ভিডিঅ' বা লাইভ ট্ৰেডিঙৰ ৰিলেটেড কেণ্ডেলষ্টিক পেটাৰ্ণ কি হয়, সেইবিলাক বস্তু আপোনালোকক অতি সোনকালে আগবঢ়াম। কিন্তু প্ৰথমতে মই আপোনালোকক থিয়ৰিটিকেলি এইকাৰণে বুজাইছোঁ, বিকজ আপোনালোকে প্ৰথমতে বুজক যে মাৰ্কেটখন কেনেদৰে কাম কৰে, কি হয়, লগতে কি কি ষ্টক থাকে। সেই বস্তুখিনি থিয়ৰিটিকেলি গোটেইখিনি যেতিয়া আপোনালোকে বুজি ল'ব, তেতিয়া আপোনালোকে টেকনিকেল পাৰ্টত বা প্ৰেক্টিকেল পাৰ্টত গুচি গ'লে আপোনালোকে ইজিলি গোটেইখিনি বস্তু আণ্ডাৰষ্টেণ্ড কৰিব পাৰিব। ত' আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে। সকলোকে ৰিকুৱেষ্ট কৰিছোঁ যাতে সকলোৱে চেনেলটোত ছাবস্ক্ৰাইব কৰে আৰু লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰে, যাতে ময়ো এটা অনুপ্ৰেৰণা পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ। বিকজ এনেকুৱা এটা ভিডিঅ' বনাবলৈ বা টপিক বাছি পেলাই আপোনালোকক গোটেইখিনি বস্তু দিবলৈ বহুতখিনি টাইম লাগে। ত' আপোনালোকৰ ছাপৰ্টৰ বহুতখিনি প্ৰয়োজন আছে। ত' এইখিনিয়ে ক'লোঁ, ধন্যবাদ। নেক্সট ভিডিঅ' মই অতি সোনকালে আপলোড কৰিম।